সমাজসেৱক হিৰণ্য সোণোৱালৰ প্ৰশংসনীয় পদক্ষেপ। গাঁঠিৰ ধনেৰে শিল ছটিয়াই মেৰামতি কৰিলে গাঁৱলীয়া পথ। টেঙাখাটৰ এগৰাকী উদ্যমী যুৱক, নাম হিৰণ্য ওৰফে ৰাজু সোণোৱাল। এইগৰাকী যুৱকে ইতিমধ্যে কৃষিকৰ্মৰ লগতে বিভিন্ন ধৰণৰ সামাজিক কাম কাজৰ সৈতে জড়িত হৈ সমাজৰ হকে কাম কৰাৰ লগতে নিবনুৱা সকলোকো স্বাৱলম্বিতাৰ ক্ষেত্ৰত যথেষ্ট উৎসাহিত কৰি আহিছে। ইয়াৰ সমান্তৰালভাৱে এইগৰাকী যুৱকে নিজৰ গাঁঠিৰ ধন ব্যয় কৰি ইতিমধ্যেই টেঙাখাট অঞ্চলৰ কেইবাখনো গাঁৱৰ সৰ্বসাধাৰণ ৰাইজ, ছাত্ৰ ছাত্ৰীৰ লগতে ৰোগীসকলৰ উপকাৰত অহাকৈ পাৰ্যমানে যোগান ধৰা শিল স্থানীয় ৰাইজৰ সহযোগত ছটিয়াই পথকেইটা মেৰামতি কৰি এক প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। সেই অনুসৰি যোৱা দেওবাৰে বানটনা গাঁৱৰ এটা পথত পাৰ্যমানে শিল ছটিওৱাৰ পিছত আজি পুনৰ হাতীবন্ধা হাইস্কুল তিনিআলিৰ পৰা অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী যোগেন হাজৰিকাৰ বাসগৃহৰ সন্মুখেৰে যোৱা পথছোৱাত পানীত জমা হৈ থকা অংশসমূহত হিৰণ্য সোণোৱালে পাৰ্যমানে শিল যোগান ধৰি ৰাইজৰ সহযোগত ছটিওৱাৰ ব্যৱস্থা গ্ৰহণ কৰে। এই গাঁওবিলাকত, আমাৰ হাতীবন্ধা পঞ্চায়তত যিবিলাক গাঁও আছে, এইবিলাকত মানে চৰকাৰীভাৱে কোনো ৰাস্তা পদূলি তেনেকৈ বিশেষ অহা নাই। যি দুই এটা আহিছে আৰু বাদ বাকী যিবিলাক ভিতৰৰ ৰাস্তা, এইবিলাক মানে ডাঙৰ ডাঙৰ গাঁত হৈ গৈছে। আৰু গাঁত হৈ যোৱাৰ পিছত ল'ৰা ছোৱালী স্কুল যাবলৈও অসুবিধা হয়। আৰু প্ৰায় ল'ৰা ছোৱালী আজিকালি স্কুলো যাবলৈ আহিছে, কাৰণ স্কুল মানে গাঁতটোৱে পাৰ হৈ গ'লে এটা পুখুৰী নিচিনা হৈ আছে। এতিয়া এইবিলাক পাৰ হৈ গ'লেই সিহঁতৰ আকৌ কাপোৰবোৰ নষ্ট হয়, আকৌ স্কুল মানে যোৱাই বাদ দিছে কিছুমান ল'ৰা ছোৱালী। তো এই কথাবিলাক যেতিয়া গাঁৱৰ ৰাইজে যেতিয়া মিটিং কৰিছে, মোক মাতিছে, মই গৈছোঁ যে যদি কিবা সুবিধা হয় আপোনালোকে কৰি দিব। মই মানে লগে লগে কৰি দিব পৰা নাই, অলপ সময় দিছোঁ। সময়টোৰ ভিতৰতে অলপ আমিও এৰেঞ্জমেণ্ট কৰিবলগীয়া হয়। তো সেইধৰণে এতিয়া আমাৰ যোৱা দেওবাৰে আমি বানটনা ৰাস্তাটো তেনেকৈ বনালোঁ, আৰু এইবাৰ আমাৰ এই যোগেন হাজৰিকা পথ বুলি কোৱা হয়, এইটো যোগেন হাজৰিকা প্ৰাক্তন মুখ্যমন্ত্ৰী আছিলে তেখেতে আমাৰ অসমৰ। তো তেখেতৰ ৰাস্তাটো মানে এতিয়া সম্পূৰ্ণৰূপে জৰাজীৰ্ণ অৱস্থাত আছে। তো ইয়াৰ ৰাইজেও আমাক মাতিছিলে, ইয়াতো এখন সভা পাতিছিলে, তেখেতলোকে কৈছিলে যে আমি হাতে কামে লাগিম, আপুনি পাৰিলে মানে আমাৰ শিলৰ ব্যৱস্থাটো কৰি দিব লাগে। আৰু ময়ো দেখিলোঁ যে এতিয়া আপোনাৰ ৰেচনৰ পৰা আদি কৰি মানে কি হয় বেমাৰী ইয়াত মানে বহুতখিনি কেইবাবাৰো কিবাকিবি অসুবিধা হৈছে বুলি তেখেতলোকে জনাইছিলে, আৰু ল'ৰা ছোৱালীবিলাকৰো সেই স্কুলৰ অসুবিধা হৈছে বুলি জনাইছিলে। তো সেইটো কাৰণে ময়ো ক'লোঁ যে ঠিক আছে, সময় যদি হেৰি আপোনাৰ বাৰিষা দিনতো আমাৰ অসুবিধা হয়ে, তো সেইধৰণে আমি কামবিলাক আগবঢ়াই লৈ গৈছিলোঁ। আৰু এতিয়া কথাটো হৈছে যে ইয়াৰ পৰা কেনেকৈ আপোনালোকৰ আমাৰ ইয়াৰ বিধানসভাৰ যিসকল আছে, আমাৰ ধৰক আপোনাৰ MLA আছে, আমাৰ ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ ধৰক যিবিলাক আপোনাৰ আমাৰ ধৰক ডিব্ৰুগড় লোকসভাৰ MPO মানে কি হয় এই ক্ষেত্ৰত মানে কি হয় যে কথাবিলাক তেখেতলোকে হয়তো মানে অৱগত কৰিব নোৱাৰিলে নেকি, সেইটো কাৰণে ধৰক তেখেতলোকে ধৰক সেইটো কাৰণে অৱগত কৰিব নোৱাৰাৰ কাৰণেই মানে আজিলৈকে এই ধৰণে আপোনালোকৰ ৰাস্তাবিলাক জৰাজীৰ্ণ হৈ আছে। তো এতিয়া আমাৰ এই আপোনালোকৰ এই সংবাদ মাধ্যমৰ যোগেদি তেখেতলোককো এই কথাখিনি আমি সকীয়াই দিছোঁ যে তেখেতলোকেও যাতে এই ৰাস্তাবিলাক অলপ চায় ভৱিষ্যতলৈকে। আমি যিমানখিনি পাৰিছোঁ আমি কৰিছোঁ, আৰু তেখেতলোকে চেণ্ট্ৰেলৰ পৰাই আহে বা বিধানসভাৰ পৰাই আহে, অসমৰ ফানেই হওক, তো কিবা এটা কৰি ৰাইজক অলপ সহায় কৰিবলৈ মই তেখেতলোকক অনুৰোধ জনাইছোঁ। এনেদৰে ৰাইজৰ উপকাৰত অহাকৈ হিৰণ্য সোণোৱালে গ্ৰহণ কৰা প্ৰশংসনীয় পদক্ষেপৰ বাবে ভুক্তভোগী ৰাইজে তেওঁৰ শলাগ লোৱা পৰিলক্ষিত হয়। ভালেই লাগিছে, হেৰি ৰাজু সোণোৱালে পেলাই দিছে, চবৰ কাৰণে সুবিধা হৈছে। এইখিনি এতিয়া চবৰে ওলোৱা সোমোৱা কৰিব দিগদাৰ হয়, গাড়ী এখন আহিব দিগদাৰ হয়, ল'ৰা ছোৱালী যাবলৈ স্কুল যাবলৈ দিগদাৰ হয়। ইমানখিনি কৰি দিছে যাতে আগলৈ আৰু অলপ কৰি দিব, ভৱিষ্যত আকৌ আমি ৰাজু সোণোৱালকে চাম আৰু। ইমান চৰকাৰ আহিলে, কত চৰকাৰ গ'ল আহিলে, একো কোনোৱে নেচালে আমাক। আজি যে ৰাজু সোণোৱালে চাইছে আমি ভাল লাগিছে, আমাৰ ৰাইজেও ভাল পাইছে যে এনেকৈ চাইছে। এতিয়া ইমান অসুবিধা আমাৰ যাবৰ কাৰণে, এতিয়া ৰেচন চাউল আনিবৰ কাৰণে আমাৰ অসুবিধা, আমি আনৰ ঘৰত থৈকে ৰাইজক বিতৰণ কৰোঁ, সেইখিনিতো অন্যতো নেচালে নহয় আমাক। আজি যে ৰাজু সোণোৱালে চালে আমি ভাল লাগিছে, আমি ছাপোৰ্ট কৰিম ভৱিষ্যত তেখেতক। এতিয়া মিনিষ্টাৰ বুলি কিনে চবেই, বহুত ইউটিউবাৰ আহিলে, বহুত সাংবাদিক আহিলে, কোনো এটাই কোনো একো কৰি নিদিলে। চবেই আহিলে, চালে, ঘৰটো চালে, গ'লগৈ, ৰাস্তা পদূলি চালে, গ'লগৈ, কোনো আজিলৈকে একো এটা কৰি নিদিলে। আজি যে ৰাজু সোণোৱালক লগ পালোঁ আমি, পাই যে তেখেতে যে ক'লে হয় আমি ৰাস্তাটো হেৰি কৰি দিম বুলি ক'লে, আমি ভাল লাগিছে। আমি ভৱিষ্যত
তেখেতক চামো আমাৰ আমাৰ ৰাইজে চাব সেইটোৱে কথা। নিউজ ডেস্ক রিপোর্ট টেঙ্গাখাত লাইভ। টেঙ্গাখাত বাসীর বাবে সুখবর, প্রতিদিনে পুয়া 9 বজার পৰা নিশা 10 বজা পর্যন্ত প্রয়োজনীয় ঔষধ যোগান ধরে রোগীসকলক উপকৃত করে অহা টেঙ্গাখাত মেডিকোজ নামৰ ঔষধের বিপণীত এতিয়াৰে পৰা প্রতি শনিবারে আবেলি 2 বজার পৰা আৰু দেওবাৰে পুৱা 10 বজাৰ পৰা উপলব্ধ হ'ব অসম চিকিৎসা মহাবিদ্যালয়ৰ কমিউনিটি মেডিচিন বিভাগৰ অভিজ্ঞ চিকিৎসক ডাক্তৰ ফাৰহানা ফাহিন হুছেইন। উল্লেখযোগ্য যে এইগৰাকী অভিজ্ঞ চিকিৎসকে বিশেষকৈ জেনেৰেল মেডিচিন, শিশু ৰোগ, অসংক্ৰমিত ৰোগ তথা মাতৃ আৰু শিশু স্বাস্থ্যৰ ওপৰত চিকিৎসা সেৱা প্ৰদান কৰিব। গতিকে পলম নকৰি প্ৰয়োজন অনুসৰি নিৰ্দিষ্ট দিনত ৰোগীসকলে টেঙ্গাখাত মেডিকোজত আহক আৰু অভিজ্ঞ চিকিৎসকৰ উন্নতমানৰ চিকিৎসা সেৱা গ্ৰহণ কৰক। এই ক্ষেত্ৰত আগতীয়াকৈ নাম পঞ্জীয়ন অথবা সবিশেষ জানিবৰ বাবে 9365337898 পুনৰ জনাইছো 9365337898 নম্বৰত যোগাযোগ কৰিব পাৰে।